APSC কেলেংকারীর গোচৰৰ তদন্ত কিমান আগবাঢ়িল কুখ্যাত ৰাকেশ পালৰ এতিয়াও প্ৰভাৱ কমা নাই নেকি APSCত ন্যায়িক আয়োগৰ তদন্ত কিমান সন্মান কৰিলে আৰক্ষীয়ে অভিযুক্ত ৰাজপত্ৰিত বিষয়াক গোপনে সুৰক্ষা দিছে কোনে একেটা অপৰাধজনিত গোচৰতে একেখন চৰকাৰে একাংশ ৰাজপত্ৰিত বিষয়াক চাকৰিৰ পৰা কৰিছে বৰখাস্ত একাংশক কৰিছে নিলম্বন কিন্তু ঠিক একেটা সময়তে একেখন চৰকাৰে আন একাংশ ৰাজপত্ৰিত বিষয়াক ৰাজকুখৰ দৰমহাৰে ৰাজভোগ কৰাৰো ৰেড কাৰ্পেট পাৰি দিছে নেকি ৰাজ্যৰ বিয়াগুম গৃহ মন্ত্ৰালয়ে সলনি হ'ল এছ আই টিৰ তদন্তকাৰী বিষয়া দুৰ্বল চাৰ্জশ্বীট প্ৰদান কৰি ন্যায়ালয়ৰ ৰোষত পৰিছিল আই পি এছ প্ৰতীক থুবে কিন্তু সলনি নহল পুৰণি স্বভাৱ কিমান শিপালৈ তদন্ত আগবঢ়ালে নবনিযুক্ত তদন্তকাৰী বিষয়া এ পি এছ উপেন কলিতাই খেলখন বেছ জমি উঠিছে এ পি এছ চিৰ 2013 আৰু 2014 বৰ্ষৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত বক্ৰ পথেৰে বাছনি লভা 37 গৰাকীকৈ সন্দেহযুক্ত ৰাজপত্ৰিত বিষয়াক ইতিমধ্যে অভিযুক্ত কৰিছিল ৰাজ্যৰ প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ আয়োগে ইয়াৰে প্ৰতীক থুবেৰ নেতৃত্বাধীন এছ আই টিয়ে গ্ৰেপ্তাৰ কৰিছিল কেৱল 5 বিষয়াকহে 23 ৰাজপত্ৰিত বিষয়াৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিছিল প্ৰতীক বাহিনীয়ে হঠাৎ এছ আই টিৰ চাৰ্জশ্বীটৰ পৰা অন্তৰ্ধান হৈছিল 9 অভিযুক্ত ৰাজপত্ৰিত বিষয়াৰ নাম কেৱল বিভাগীয় তদন্তৰ আওতাত আহিয়েই 9 অভিযুক্তই পাইছিল বিশেষ সকাহ বিভাগীয় তদন্তৰ আওতাত অহা 9 অভিযুক্ত এতিয়া কাষ চাপিছে উচ্চ ন্যায়ালয়ৰ এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ বিৰোধিতা 9 অভিযুক্তৰ ৰাজপত্ৰিত বিষয়াৰ কোনে কোনে বিৰোধিতা কৰিছে কেলেংকাৰীৰ তদন্ত এ পি এছ অসীমা কলিতা এ পি এছ ঋতুৰাজ দলে এ পি এছ ৰুমি তিমুংপি নিয়োগ বিষয়া ৰাকেশ দাস হঠাৎ পুনৰ সক্ৰিয় হৈ উঠিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ডব্লিউ পি চি 5384/2024 নম্বৰৰ লেখ আবেদন অভিযুক্তৰ বিভাগীয় তদন্তৰ সাময়িক স্থগিতাদেশত মোহৰ উচ্চ ন্যায়ালয়ৰ 14 নৱেম্বৰত এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ পুনৰ শুনানি কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে বিভাগীয় তদন্তত বাধা দিয়াৰ ন ন পৰিকল্পনাৰ ৰচা এইসকল অভিযুক্ত ৰাজপত্ৰিত বিষয়াই এতিয়া অৱলম্বন কৰিছে ন ন কৌশল কেলেংকাৰীত নিমজ্জিত এছাম নীলাজ আৰু দুৰ্নীতিপৰায়ণ বিষয়া কেতিয়া হেনো লাগে ন্যায় হাজাৰ হাজাৰ যুৱক যুৱতীৰ ভৱিষ্যত অন্ধকাৰৰ দিশে ঠেলি বৃহৎ অংকৰ ধনৰ বিনিময়ত চৰকাৰী চাকৰি ক্ৰয় কৰি এতিয়া ধোঁৱা তুলসীৰ পাত সজাবলৈ উঠি পৰি লাগিছে এছ আই টিৰ তদন্তই ঢুকি নোপোৱা এইদল প্ৰভাৱশালী তথা নাককটা ৰাজপত্ৰিত বিষয়াক ভিডিঅ' জাৰ্নেলিষ্ট শংকৰৰ সহযোগত গুৱাহাটীৰ পৰা থিতিৰাজ কলিতাৰ ৰিপৰ্ট এন বি নিউজ